কাশী বিশ্বনাথ মন্দিৰৰ যি আচলতে উদ্বোধনী অনুষ্ঠান আছিলে, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যি অনুষ্ঠানত অংশগ্ৰহণ কৰিছিলে, সেই অনুষ্ঠানত অংশগ্ৰহণৰ বাবে অসমৰ একাংশ শিল্পী আৰু যি সত্ৰাধিকাৰক ইয়ালৈ আমন্ত্ৰণ জনোৱা হৈছিলে, আমাৰ সৈতে যিসকল শিল্পীক ইয়ালৈ আমন্ত্ৰণ জনোৱা হৈছিলে এই অনুষ্ঠানত অংশগ্ৰহণৰ বাবে, সেইসকলৰ একাংশ আমাৰ সৈতে উপস্থিত আছে। আমি তেখেতসকলৰ পৰা, তেখেতসকলৰ যি অনুভৱ কালিৰ অনুষ্ঠানটোত উপস্থিত থাকি আমি তেখেতসকলৰ পৰা জানিব বিচাৰিম। আপোনালোক কালিৰ অনুষ্ঠানটোত উপস্থিত আছিলে, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ যি ধৰণে আচলতে কাশীক এক অন্য মাত্ৰা দিয়াৰ ক্ষেত্ৰত যিধৰণে কাম কৰিছে, কি ক'ব, আপোনালোকৰ অনুভৱ কেনেকুৱা? আচলতে এইটো এটা আমাৰ পৰম সৌভাগ্য, আৰু প্ৰথমে মই অসম চৰকাৰক ধন্যবাদ যাচিব লাগিব, তেওঁলোকৰ জৰিয়তে আজি আমি ইয়ালৈ আহিবলৈ পালোঁ এই সৌভাগ্য। আজি এটা ঐতিহাসিক দিনত আমিও সাক্ষী হৈ ৰ'বলৈ পালোঁ। প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই এটা ডাঙৰ সপোন, আচলতে বনাৰসৰ ইয়াৰ যিখিনি ৰাইজ, যিখিনি মানুহ, তেওঁলোকৰ সপোনৰো অতীত এটা প্ৰকল্প মোদী ডাঙৰীয়াই কৰি দেখুৱালে, আৰু আমাৰ হিন্দু সভ্যতাক আৰু ওপৰলৈ লৈ গ'ল, আৰু আজি সমগ্ৰ হিন্দুবাসীৰ কাৰণে এটা গৌৰৱৰ দিন। কাশী বিশ্বনাথ ধামত যি এটা প্ৰকল্প আজি সম্পূৰ্ণ কৰিলে, মই সমগ্ৰ হিন্দুবাসীক, সমগ্ৰ ভাৰতবৰ্ষক, ভাৰতবাসীক মই ধন্যবাদ জনাইছোঁ, শুভকামনা যাচিছোঁ। তেওঁলোক সকলোৰে সহযোগত আজি এইখিনি হ'বলৈ পালে, আৰু বনাৰসৰ অতি মনোমোহা দৃশ্য আমি উপভোগ কৰিলোঁ যোৱাকালি, খুব ভাল লাগিছে, সকলোলৈ শুভকামনা জনালোঁ। হয়, ধন্যবাদ। আপুনি দীৰ্ঘ সময় আচলতে উত্তৰ প্ৰদেশত আছিলে, শিক্ষা গ্ৰহণো কৰিছে ইয়াতে, এতিয়াৰ উত্তৰ প্ৰদেশ, এতিয়া বানাৰস, আৰু আপুনি সেই সময়ত পঢ়া দিনৰ যি বানাৰস উত্তৰ প্ৰদেশ, তাৰ মাজত কেনেকুৱা ডিফাৰেঞ্চ দেখা পাইছে কালিৰ অনুষ্ঠানত? মোৰ কাৰণে বাৰাণসী বৰ চিনাকি জেগা, কাৰণ মোৰ যিহেতু মোৰ শিক্ষা মোৰ লক্ষ্ণৌত হৈছিলে। কিন্তু এটা ডাঙৰ কথা, প্ৰায় 20 বছৰ গেপ হৈ গ'ল। আগতে প্ৰায় মই ইয়ালৈ 5-6 বাৰ আহিছোঁ, বানাৰসত প্ৰগ্ৰেম কৰিছোঁ আহি পেলাই, কিন্তু 20 বছৰমানৰ পিছত আহিছোঁ, আৰু সেইকাৰণে সবতকৈ প্ৰথমতে মই অসম চৰকাৰ আৰু ভাৰতীয় জনতা পাৰ্টিলৈ মই মোৰ আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ এইখিনি সুযোগ দিয়াৰ কাৰণে। এইটো এটা ডাঙৰ অনুষ্ঠান আছিলে আৰু অতি সাংঘাতিক অনুষ্ঠান, গোটেই পৃথিৱীয়ে প্ৰত্যক্ষ কৰিছে এইটো অনুষ্ঠানটো। আৰু আমাৰ যিটো হিন্দু কালচাৰ বুলি ক'লে আমি যিটো বুজাওঁ, এইবিলাক জেগাত, বানাৰস হওক, এলাহাবাদ হওক, এইবিলাক জেগাত অতি ষ্ট্ৰংকৈ আছে, এইখিনি খুব শক্তিশালীকৈ তেওঁলোকে মেইনটেইন কৰিছে। আমি বিদেশত যেতিয়া আছিলোঁ, তেতিয়া তাৰ মানুহখিনিয়ে যেতিয়া ভাৰতলৈ আহিম বুলি কয়, তেতিয়া তেওঁলোকৰ প্ৰায়ৰিটি থাকে সদায় বানাৰস বা এলাহাবাদ, তেনেকুৱা ধৰণৰ, বম্বে দিল্লী পিছতে হয় তাৰমানে। গতিকে আৰু আহি পেলাই খুব এনেকুৱা এটা মানে সাংঘাতিক চেঞ্জ এটা দেখিছোঁ, যে ইনফ্ৰাষ্ট্ৰাকচাৰ, ৰাস্তা পদূলি যিখিনি, সেইটোতো চেঞ্জ হৈছেই। মোদী ডাঙৰীয়া যিহেতু ইয়াৰ পৰাই তেখেতে মানে লোকসভাৰ সদস্য তেখেত, গতিকে সেইখিনিতো সাংঘাতিক চেঞ্জ হৈছেই। কিন্তু তাৰ উপৰিও আমাৰ যিটো কালচাৰটো, যিখিনি কাৰণে ইয়াৰ জেগাখন আইডেণ্টিফাই কৰিব পাৰি, মানুহে বিশ্বত জানে, সেই বস্তুটো আৰু বেছি ষ্ট্ৰংলি তেখেতে কণ্টিনিউ কৰাত মানে যিটো অৱদান কৰিছে তাৰ। আৰু কালি সবতকৈ ডাঙৰ কথা, ইমান সাধু সন্ত সমাজৰ মাজত আমি যিখিনি আশীৰ্বাদ পালোঁ, আৰু সেই আশীৰ্বাদখিনি আমি অসমৰ ৰাইজৰ কাৰণে লৈ গৈ আছোঁ। হয়, ধন্যবাদ জনাইছোঁ। আৰু আছে, আপোনালোক আহিছিলে, আপোনালোকক, আপোনালোক ইয়াত উপস্থিত আছিলে, কেনেকুৱা অনুভৱ, কেনেকুৱা লাগিছিলে? মানে এটা কথা গম পালোঁ যে আমাৰ ভাৰতবৰ্ষত আধ্যাত্মিক শক্তিৰ দ্বাৰা যে আমি প্ৰেৰিত হৈ আমাৰ ভাৰতবৰ্ষখন কেনেকৈ মানে আধ্যাত্মিকৰ ওপৰত প্ৰতিষ্ঠিত হৈ আছে, আৰু আধ্যাত্মিক শক্তি কিমান শক্তিশালী হ'ব পাৰে। কালিৰ যি পৰিৱেশ দেখিলোঁ, সম্পূৰ্ণ ভাৰতবৰ্ষৰ সাধু সন্ত মহাত্মা আহি যি একেলগ হৈ বহিলোঁ, আৰু তাত যি এটা পৰিৱেশ হ'ল, যে আৱেগিক হৈ গৈছিল পৰিৱেশটো, সেই পৰিৱেশৰ মাজত থাকি সঁচাকৈ নিজক মানে প্ৰকৃত ভাৰতীয় আৰু এটা গৌৰৱ অনুভৱ কৰিছোঁ। সঁচাই খুব ভাল লাগিছে, আৰু সকলোকে বা বিশেষকৈ অসম চৰকাৰক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। হয়, নিশ্চয়কৈ। অভিনেতা পল ফুকনো আছে, কেনেকুৱা কালি অনুষ্ঠানত উপস্থিত থাকিলে? যথেষ্ট এক ডাঙৰ অনুষ্ঠান, এক গুৰুত্বপূৰ্ণ অনুষ্ঠান। হয়, নিশ্চয়কৈ। পোনপ্ৰথমতে মই অসম চৰকাৰক ধন্যবাদ দিব লাগিব, যে এনেকুৱা এটা বৃহৎ আৰু মহা অনুষ্ঠান এটালৈ মোৰ দৰে এগৰাকী শিল্পীক আমন্ত্ৰণ কৰি লৈ আহিলে। তেওঁলোকে ইমান সা সুবিধাৰ মাজত ৰাখি ইমান সন্মানেৰে, আৰু এনেকুৱা এটা মানে এইটো হয়তো এটা মানে মানে ইতিহাসত থাকি যোৱা এটা অনুষ্ঠান, আৰু হয়তো আমাৰ পিছৰ জেনেৰেশ্যন, বহুতকেইটা জেনেৰেশ্যনে এনেকুৱা এটা পৰিৱেশ কেতিয়াও নাপায়।
আৰু প্ৰথম কথা ইমান ভাল লাগিলে ইয়ালৈ আহি ইমান সাধু সন্ন্যাসীসকলক লগ পালোঁ। আচলতে এইটো সাধু সন্ন্যাসীৰ এটা অনুষ্ঠান বুলি ক'ব লাগিব। তাৰ মাজত যে অসমৰ পৰা এজন অভিনেতা পল ফুকন নামৰ এটা সৰু নগণ্য মানুহ এটাক যে এনেকৈ মাতি আনিছে তাৰ বাবে অসম চৰকাৰক মই বহুত বহুত ধন্যবাদ। আৰু ইয়ালৈ আহি সকলোকে দেখা পালোঁ, লগ পালোঁ আৰু দেখিলোঁ ইয়াতে মানে হিন্দু সভ্যতাৰ যিটো মানে প্ৰাণকেন্দ্ৰ বুলি কয় কাশী, ইয়াত আহিলোঁ। আৰু আমি সদায় টিভিত বা এনেকৈ ভিডিঅ'বিলাকত দেখি থাকোঁ যে কাশী হেৰি বিশ্বনাথ ঘাটৰ বিষয়ে, যিখিনি ইয়াত আহি দেখিলোঁ যিটো মানে আপোনাৰ বনালে ইয়াতে ইমান 27টা বোলে মন্দিৰ তেওঁলোকে মানুহৰ ঘৰৰ মাজৰ পৰা উদ্ধাৰ কৰি এইটো হেৰি কৰিলে। মোদীৰ ওচৰৰ পৰা দেখিলোঁ মোদীৰ যি হেৰি আত্মীয়তা মানুহৰ লগত, তেওঁ যিটো কৰ্মচাৰীখিনি যিটো মন্দিৰ বনাইছে সেই কৰ্মচাৰী তেওঁ যিটো সন্মান দিছে সেইটোৰ পৰা শিকিবলগীয়া আছে। বহুত ডাঙৰ এটা আশীৰ্বাদ পালোঁ, খুব ভাল লাগিল আৰু। হয় নিশ্চয়কৈ, আচলতে ইয়াত যিসকল উপস্থিত হ'ল সকলোৰে অনুভৱ তেনেকুৱাই, সকলোৱে এক প্ৰকাৰ অতি আনন্দিত। আৰু এই যি অনুষ্ঠান, এই অনুষ্ঠানত উপস্থিত থাকি সকলোৱে যি অনুভৱ কৰিলে তাক নিউজ লাইভৰ দৰ্শকসকলৰ আগত ব্যক্ত কৰিলে।